হাই হেল্ল' নমস্কাৰ ৱেলকাম বেক টু মাই ইউটিউব চেনেল পিংকুল বিশ্বনাথ। মই গৈ আছোঁ বিশ্বনাথ চাৰিআলি মধুপুৰ স্থিত এটা নামঘৰলৈ। তাতেই শ্ৰীমন্ত শংকৰদেৱ সংঘৰ সাংস্কৃতিক শাখাৰ উদ্যোগত আৰু বিশ্বনাথ জিলা শাখাৰ সহযোগত শংকৰী সংগীতৰ কেন্দ্ৰীয় প্ৰশিক্ষণ সত্ৰ এখন অনুষ্ঠিত কৰা হৈছে। আজিৰ পৰা 9 জুলাইলৈকে আৰম্ভ হ'ব, আজি প্ৰথম দিন। আৰু তাতেই মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ যি সৃষ্টিৰাজি বৰগীত, খোলতাল আৰু শংকৰী নৃত্যৰ প্ৰশিক্ষণ দিয়া হ'ব। আৰু সেই উদ্দেশ্যে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা যুৱক যুৱতীসকল আহিছে অংশগ্ৰহণ কৰিবৰ কাৰণে। 300ৰো অধিক যুৱক যুৱতী ইয়াতে নাম পঞ্জীয়ন কৰিছে এই প্ৰশিক্ষণ ল'বৰ কাৰণে। আজি প্ৰথম দিন, আজি পতাকা উত্তোলন হ'ব, বৃক্ষৰোপণ হ'ব আৰু উদ্বোধনী সভা হ'ব। মই তাইলৈ গৈ আছোঁ, তাৰ পৰা আপোনালোকক আজিৰ যি অনুষ্ঠান সেই অনুষ্ঠান দেখুৱাবৰ কাৰণে মই চেষ্টা কৰিম। আশা কৰোঁ আপোনালোকে মোৰ এই ভিডিঅ'টো শেষলৈকে উপভোগ কৰিব। যদি ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে লাইক শ্বেয়াৰ কমেণ্ট কৰাৰ লগতে মোৰ এই ক্ষুদ্ৰ চেনেলটো অলপ মৰম আৰু আশীৰ্বাদ কৰিব বুলি আশা ৰাখিছোঁ। তো বলক তাৰ পৰা আপোনালোকক সুন্দৰকৈ দেখুৱাবৰ কাৰণে চেষ্টা কৰিম। এই অনুষ্ঠান ভাগলৈ মোৰ বন্ধু পংকুৱে নিমন্ত্ৰণ জনোৱাৰ বাবে মই পংকুক ধন্যবাদ জনাইছোঁ। ইমান এটা ধুনীয়া অনুষ্ঠানলৈ নিমন্ত্ৰণ কৰাৰ বাবে ভাল লাগিল। আজি এই উদ্বোধনী অনুষ্ঠানত সভাপতি আশা অলংকৃত কৰা সংস্কৃতি শাখাৰ সন্মানীয় সভাপতি পবিত্ৰ বৰা বাবুজনা, আজি এই সভাখনিৰ মুখ্য অতিথি হিচাপে উপস্থিত থকা শ্ৰীমন্ত শংকৰদেৱ সংঘৰ মহামান্য পদাধিকাৰ মহাপুৰুষ বিশ্ববিদ্যালয়ৰ আচাৰ্য, ৰঙিয়া মহাবিদ্যালয়ৰ প্ৰাক্তন অধ্যক্ষ তথা বিশিষ্ট শিক্ষাবিদ ভৱেন্দ্ৰনাথ ডেকা বাবুজনা, আজি এই সভাত উপস্থিত থকা শ্ৰীমন্ত শংকৰদেৱ সংঘৰ মহামান্য উপপদাধিকাৰ শ্ৰদ্ধাধৰ কুমাৰ বাবুজনা, আমাৰ এই অনুষ্ঠানত উপস্থিত থকা শ্ৰীমন্ত শংকৰদেৱ সংঘৰ দুগৰাকীকৈ বৰ্তমানৰ মূল কাৰ্যনিৰ্বাহক সদস্য মৰমৰ ভৱেন্দ্ৰ বাবুজনা, এই আঞ্চলিক জিলাখনক প্ৰতিনিধিত্ব কৰি কেন্দ্ৰীয় আইনমন্ত্ৰী কল্যাণ শাখা সমিতিত এই ধৰ্মীয় অনুষ্ঠান ভাগলৈ অসমৰ বিভিন্ন প্ৰান্তৰ পৰা বাপ সমস্ত আহিছে, পদাধিকাৰসকল আহিছে। আজি প্ৰথম দিনৰ কাৰ্যসূচী হিচাপে ধৰ্মধ্বজা উত্তোলন, বৃক্ষৰোপণৰ কাৰ্যসূচী ইতিমধ্যে হৈ গৈছে। এতিয়া উদ্বোধনী সভা অনুষ্ঠিত হৈ আছে। আৰু এই অনুষ্ঠান ভাগৰ যি মূল উদ্দেশ্য, মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ যি সৃষ্টিৰাজি, সেই সৃষ্টিৰাজিক অসমৰ চুকে কোণে জীপাল কৰি ৰখাৰ উদ্দেশ্যে 7 দিনীয়া কাৰ্যসূচীৰে ইয়াতে কৰ্মশালা অনুষ্ঠিত কৰা হৈছে। আৰু এই কৰ্মশালাত অসমৰ বিভিন্ন ঠাইৰ পৰা 300ৰো অধিক যুৱক যুৱতীয়ে অংশগ্ৰহণ কৰিব। আৰু অংশগ্ৰহণ কৰা যুৱক যুৱতীসকলক মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ সৃষ্টিৰাজি বৰগীত, খোলতাল আৰু শংকৰী নৃত্য প্ৰশিক্ষণ দিয়া হ'ব। মই এই ভিডিঅ'টোত দেখুৱাব নোৱাৰিম, নেক্সট ভিডিঅ'ত আপোনালোকক সেয়া দেখুৱাবৰ কাৰণে চেষ্টা কৰিম। আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'বোৰ চাই থাকিব। প্ৰতি বছৰে হয়, এই বছৰ হৈছে না অনাগত বছৰটো হ'ব, কিন্তু মোৰ মনটোৱে কৈছে, মই ভাবিছোঁ বৰ্তমানৰ নেতৃত্বই যি কৰ্মশালাৰ আয়োজন কৰিছে, এই কৰ্মশালাত গতানুগতিক নহয়। কৃষ্ণ জয়গুৰু শংকৰ শ্ৰীমন্ত শংকৰদেৱ সংঘ সাংস্কৃতিক শাখাৰ উদ্যোগত আৰু বিশ্বনাথ জিলা শাখাৰ ব্যৱস্থাপনাত এই শংকৰী সংগীতৰ কেন্দ্ৰীয় প্ৰশিক্ষণ সত্ৰখনি এই বিশ্বনাথ চাৰিআলি আঞ্চলিক নামঘৰৰ জিলা কাৰ্যালয় চৌহদত অনুষ্ঠিত হৈছে। আৰু মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ সৃষ্টিৰাজিক খোলবাদ্য, বৰগীত তথা শংকৰী নৃত্যৰ অনুশীলন, চৰ্চা আদিৰ কাৰণে
শ্ৰীমন্ত শংকৰদেৱ সংঘৰ যুৱক যুৱতী শিশুসকলৰ মাজত তথা আই বাপসকলৰ মাজত যি অহৰহ প্ৰচেষ্টা অব্যাহত ৰাখিছে আৰু তাৰেই কোনো ব্যতিক্ৰম নোহোৱাকৈ এই বৰ্ষটো এই প্ৰশিক্ষণ আৰম্ভ কৰিছে। আৰু আজি তাৰে প্ৰথম দিন ইতিমধ্যে পতাকা উত্তোলন, বৃক্ষৰোপণ তথা উদ্বোধনী সভা ইতিমধ্যে আৰম্ভ হৈ আছে। এই সভাত শ্ৰীমন্ত শংকৰদেৱ সংঘৰ মহামান্য পদাধিকাৰ বা প্ৰধান সম্পাদক তথা যুটীয়া সম্পাদক বাবকে প্ৰমুখ কৰি সংস্কৃতাগাৰ সভাপতি সম্পাদকসকল, বিভিন্ন জিলা শাখাৰ বিষয়ববীয়া সমস্ত অংশগ্ৰহণ কৰিছে আৰু এখনি খুব সুন্দৰ তথা সুপৰিচালনাৰে আদৰণীয় সমিতিয়ে কৰ্মশালাখনি অনুষ্ঠানৰ আয়োজন কৰিছে। অসমৰ বিভিন্ন জিলা শাখাৰ পৰা প্ৰায় ৩০০গৰাকী প্ৰশিক্ষাৰ্থী ইতিমধ্যে আমাৰ এই প্ৰশিক্ষণত নাম পঞ্জীয়ন কৰিছে। গতিকে এটা অতি আটকধুনীয়া অনুষ্ঠান। আমি আদৰণীয় সমিতিৰ তৰফৰ পৰা অহৰহ চেষ্টা কৰিছোঁ সকলোকে সুস্থিৰভাৱে তথা ৰাখিবৰ কাৰণে। আৰু আমি বিশ্বনাথবাসী ৰাইজলৈ আমি সেৱা নিবেদন কৰিছোঁ যাতে আমাৰ এই অনুষ্ঠানটি সাফল্যমণ্ডিত কৰাত আপোনালোকৰ সহযোগিতা কামনা কৰিছোঁ। 9 জুলাই তাৰিখে আমি এতিয়া সাংস্কৃতিক শোভাযাত্ৰাৰ আয়োজন কৰিছোঁ। তাতো অংশগ্ৰহণ কৰিবৰ কাৰণে আমি আপোনালোকক সেৱা নিবেদিছোঁ। ধন্যবাদ। এইফালে ভোজনালয় দূৰ দূৰণিৰ পৰা অহা বাপ সমস্তই খোৱা বোৱাৰ কাৰণে ব্যৱস্থা কৰা হৈছে আৰু এইফালে ৰান্ধনি লাগি আছে বনোৱা কোণাত।